Assam CEE 2023 মেথমেটিক্সৰ পেপাৰৰ কিছুমান কুৱেশ্যন আজি আমি ডিছকাছ কৰিম তোমালোকে সলিউশ্যনবিলাক চাই যাব কাৰণ ৰিসেন্টলি CEE যোনখিনি মেথছৰ পেপাৰ 2025-24 পেপাৰ্ছ আৰ নট ডেট মাছ ইজি অলপ কুৱেশ্যন টাফ আহে তো সেইকাৰণে কুৱেশ্যনবোৰ প্ৰেক্টিছ কৰাটো বহুত দৰকাৰ ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা ইফ f of x plus y f of x into f of y দিয়া আছে আৰু summation 1 to infinity f of x equal to 2 দিয়া আছে then we need to find f of 4 by f of 2 ঠিক আছে so এটা ফাংশনাল ইকুৱেশ্যনৰ কুৱেশ্যনো হয় প্লাছ ইয়াতে সিকুৱেন্সৰো কনসেপ্ট ইউজ হৈ আছে তো এটা বহুত এটা ভাল কুৱেশ্যন হয় আৰু টাফ কুৱেশ্যন হয় so আমি এনেকুৱা কেছৰ সদায় ফাংশনটো আমি কি ল'ম f of x equal to a power x ল'ম কিয় ইয়াতে যদি f of x plus y লওঁ তেতিয়া a power কি হ'ব x plus y হ'ব আৰু এইটো মই সেপাৰেট কৰিলে a power x into a power y আমি লিখিব পাৰিম আৰু a power x মোৰ কি হয় f of x into a power y f of y যোনটো আমাৰ কন্ডিশন দিয়া আছিল f of x plus y equal to f of x into f of y হেতু ইয়াতে ফুলফিল কৰে সেইকাৰণে আমি fx টো কি ল'ম a power x ঠিক আছে এতিয়া ইয়াতে সামেশন দিয়া আছে x equal to 1 to infinity ইয়াতে দিয়া আছে a power x ইয়াৰ ভ্যালুটো কি দিয়া আছে 2 আমি fx ৰ জায়গাত এটো পুট কৰি দিম এতিয়া তোমালোকে চাবা এটো হৈ যাব x ৰ ভ্যালু 1 ললে a next a square next a cube dot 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 এনেকে ইনফিনিটি লিখে যাব ঠিক আছে তো এটো এটা ইনফাইনাইট জিপি হয় ইনফাইনাইট জিপিৰ আমি ফৰ্মুলা জানো sn ইকুৱেল টু কি হয় s ইনফিনিটি ইকুৱেল টু কি হ'ব ইনফাইনাইট জিপি ফৰ্মুলা যোনে নাজানা লিখি ল'বা a by 1 minus r হয় হতে আৰু a এৰ ভ্যালুটো কি দিয়া আছে ফাৰ্স্ট টাৰ্মটো ইয়াত a দি হয় তো একো প্ৰবলেম নাই আৰু r এৰ ভ্যালুটো ইয়াতে a হয় তো 1 minus a কাৰণ সেকেন্ড টার্ম ডিভাইড বাই ফার্স্ট টার্ম যদি কৰো a স্কয়ার বাই a এর ভ্যালুটো a হ'ব তো ফার্স্ট টার্মও ইয়াত a হয় আৰু কমন ৰেশিও a হয় আৰু ইয়াৰ ভ্যালুটো ইকুৱেল টু 2 দিয়া আছে তো ইয়াৰ পৰা আমি যদি a ইকুৱেল টু 2 minus 2a হ'ব আৰু এক সিম্পলিফাই কৰিলে 3a ইকুৱেল টু 2 আহি গ'ল আৰু আমি a এৰ ভ্যালুটো পালো a এৰ ভ্যালুটো কিমান পালো 2/3 তো যোনটো আমাৰ ফাংশন হ'ল fx তো আমাৰ কি আছিল fx তো আছিল a power x তারমানে 2/3 power কি হৈ গ'ল x হৈ গ'ল ঠিক আছে সো এটা যোনটো কোৱেশ্চন দিয়া আছে কোৱেশ্চনটো কি ফাইন্ড কৰিব লাগে f of 4 divided by f of 2 তো x ৰ জায়গাত 4 পুট কৰিব লাগে তো 2/3 power 4 2/3 power 2 তো ডিভাইড কৰিলে এটো পাৱাৰটো কমি যাব 2/3 হোল স্কয়াৰ হ'ব আৰু যোনটো 2 স্কয়াৰ 4 3 স্কয়াৰ 9 তো অপশন কোনটো কারেক্ট হ'ব আমাৰ অপশন ডি ইজ কারেক্ট ঠিক আছে বহুত ভাল কোৱেশ্চন হয় বহুত স্ট্যান্ডাৰ্ড কোৱেশ্চন হয় সো এনেকুৱা ধৰণৰ কোৱেশ্চন আকো আহিব পাৰে তো সেই কাৰণে তোমালোকে চাই লবা এবাৰ ভালকে ঠিক আছে সলিউশনটো এবাৰ লিখি লবা চলো নেক্সট কোৱেশ্চনটো চাম আমি Next question is if the fourth term in the binomial expansion is 20 into 8 power 7 then a value of x ঠিক আছে এটো এটা বহুত ভাল কোৱেশ্চন কাৰণ binomialটো সিম্পল দিয়া নাই ভিতৰত 2/x into x power আকৌ লগত দিয়া আছে ঠিক আছে তো binomial থিওৰামত তোমালোকে এটা বস্তু জানা a plus b power n ত যোনটো জেনাৰেল টাৰ্মৰ ফৰ্মুলা হয় এটোক আমি tr plus 1 লিখো আৰু এটো ফৰ্মুলাটো হয় ncr a power n minus r y power r ঠিক আছে তো ইয়াতে আমাৰ কোৱেশ্চনটো ফোর্থ টার্ম উলিয়াব দিছে মানে t4 উলিয়াব দিছে t4 কি হ'ব আমি ফৰ্মুলা লিখিলে t3 plus 1 আৰু ইয়াত n ৰ ভ্যালু 6 হয় ওপৰত পাৱাৰ 6 আছে তো 6c3 2/x power কিমান হ'ব 6 minus 3 আৰু y এর ভ্যালু হল x power log x base 8 ইয়াৰ power 3 এটো ভ্যালু দিয়া আছে 20 into 8 power
7 ভালকৈ চাই যাব বিকজ ইয়াতে কেলকুলেশ্যন আমাৰ বহুত থাকিব পাৰে এতিয়া 6C3 ফৰ্মুলা আমি জানো ওপৰত থাকিব ফেক্টৰিয়েল 6 তলত থাকিব ফেক্টৰিয়েল 3 আৰু এইফালে 6 - 3 সেইটো হৈ গ'ল ফেক্টৰিয়েল 3 আৰু এইটো হৈ গ'ল 2 পাৱাৰ 3 ডিভাইডেড বাই x কিউব ইনটু x এইটো আমি এনেকৈ থৈ দিম log x বেছ 8 হোল কিউব ইকুৱেল টু 20 ইনটু 8 পাৱাৰ 7 8 পাৱাৰ 7 দিয়া আছিলে ৰাইট 8 পাৱাৰ 7 ঠিক আছে এইটো ইয়াত ভালকৈ লিখিলোঁ 8 পাৱাৰ 7 এতিয়া যদি আমি ইয়াক চিম্প্লিফাই কৰোঁ 6 ফেক্টৰিয়েলটো হ'ব তোমাৰ 6 ইনটু 5 ইনটু 4 ইনটু ফেক্টৰিয়েল 3 লিখিব পাৰিম তলৰ এটা ফেক্টৰিয়েল 3 লৈ ল'ম আমি আৰু বাকী 3 2 ইনটু 1 যাতে এইটো কেঞ্চেল হৈ যায় আৰু এইটো 6 কেঞ্চেল হৈ যাব ঠিক আছে আৰু 2 কিউব আমাৰ 8 হৈ গ'ল 8 বাই এক্স কিউব ইনটু এক্স log x বেছ 8 হোল কিউব ইকুৱেল টু 20 ইনটু 8 পাৱাৰ 7 এতিয়া চোৱা ইয়াতে 5 ইনটু 4 20 এইটো 20 কেঞ্চেল গুচি যাব আৰু 8টো এফালে গ'লে ডিভাইড হ'লে 8 পাৱাৰ 6 আহি যাব তো আমি গোটেই বস্তুটো এনেকৈ লিখিব পাৰিম x বাই log x বেছ 8 ডিভাইডেড বাই x ইয়াৰ হোল কিউব লিখিব পাৰিম ইকুৱেল টু কি হৈ যাব 20 20 কেঞ্চেল হৈ যাব তো এইটো আহিব 8 পাৱাৰ 6 ঠিক আছে 8 পাৱাৰ 6টোক মই 8 স্কুৱেৰ হোল কিউব লিখিব পাৰোঁ তো ইয়াৰ পৰা আমাৰ কিউব কিউব আঁতৰি যাব তো x log x বেছ 8 ডিভাইডেড বাই x ইকুৱেল টু 8 স্কুৱেৰ কিমান হ'ব 64 এতিয়া ইয়াতো এক্সৰ পাৱাৰ 1 আছে তো তোমালোকে চোৱা ইয়াত এক্স পাৱাৰ কি হ'ব এক্স log x বেছ 8 মাইনাছ 1 ইকুৱেল টু 64 এতিয়া অপশ্যনকেইটা যদি তোমালোকে চোৱা এইটো আমি ছল্ভো কৰিব পাৰোঁ বাট অপশ্যনৰ পৰা ভেৰিফাই কৰিলে বেছি ভাল হ'ব অপশ্যনত চোৱা 8 কিউব আছে 8 স্কুৱেৰ আছে 8 আছে 8 পাৱাৰ মাইনাছ 2 এতিয়া এটা এটাকৈ যদি পুট কৰি চাওঁ ইয়াত যদি log 8 পুট কৰি দিওঁ 8 বেছ 8 1 হৈ যাব তো 1 মাইনাছ 1 0 হৈ যাব এক্স পাৱাৰ 0 টু 64 কেতিয়াও হ'ব নোৱাৰে তো এক্সৰ ভেলুটো 8 হ'ব নোৱাৰে যদি মই এক্সৰ ভেলুটো 64 লওঁ তো তোমালোকে চাবা 64 পাৱাৰ log 64 বেছ 8 মাইনাছ 1 ইয়াক যদি মই লিখোঁ 64 এইটো log 8 বেছ 8 স্কুৱেৰ মাইনাছ 1 লিখিব পাৰোঁ আৰু স্কুৱেৰটো বাহিৰলৈ গুচি আহে তো 64 এইটো 2 বাহিৰলৈ আহি যাব log 8 বেছ 8 মাইনাছ 1 এতিয়া চোৱা log 8 বেছ 8 1 হয় 1 ইনটু 2 2 2 মাইনাছ 1 1 তো 64 আৰু এফালেও ইকুৱেল টু 64 দিয়া আছে তো ইয়াৰ পৰা আমি গম পাই যাম যে এক্সৰ ভেলুটো কিমান হ'ব লাগিব 64 আৰু এটা ভেলু আহিব যোনটো ইয়াতে দিয়া নাই যদি আমি এই কুৱেশ্যনটোক নৰ্মেলি ছল্ভ কৰিব যাওঁ সেইটো তোমালোকে এবাৰ ট্ৰাই কৰিবা বাট আই থিংক এনেকৈ কৰাটো বেছি ইজি হ'ব এক্সাম পইণ্ট অফ ভিউৰ পৰা ঠিক আছে তো আনচাৰটো কি হ'ব 8 স্কুৱেৰ ইজ দ্য কাৰেক্ট আনচাৰ তোমালোকে এবাৰ ভালকৈ চাই ল'বা কেলকুলেশ্যনখিনি চাই ল'বা নিজে আৰু এবাৰ প্ৰেক্টিছ কৰিবা ঠিক আছে চলো নেক্সট কুৱেশ্যন এইটো এটা মেট্ৰিক্সৰ কুৱেশ্যন এইটো বহুতে ভাল কুৱেশ্যন জেই লেভেলৰ কুৱেশ্যনে হয় এইবিলাক জেইৰ ওপৰতে ক'লেও বেয়া নহয় CEE আজিকালি ষ্টেণ্ডাৰ্ড আগৰ নিচিনা হৈ থকা নাই যে বহুত ইজি কুৱেশ্যন আহিব এইটো কুৱেশ্যন চোৱা তোমালোকে কৈছে লেট এ বি এ 3x3 মেট্ৰিক্স হেভিং এণ্ট্ৰিজ -1 0 1 দ্য নাম্বাৰ অফ অল ছাচ এ হেভিং ছাম অফ অল এণ্ট্ৰিজ ইকুৱেল টু 5 ইজ মানে তোমাৰ যোনটো মূলক পক্ষ আছে এইটো 3x3 অৰ্ডাৰ হয় তাৰ যিমানবোৰ এলিমেণ্ট আছে সেইখিনি আমি -1 0 1 ল'ম আৰু সেই এলিমেণ্টবিলাকৰ এডিশ্যনটো সদায় 5 হ'ব লাগিব মানে ধৰি লোৱা তোমাৰ 3x3 মেট্ৰিক্স এটা আমি কেনেকৈ লিখিব পাৰিম A11 A12 A13 এনে নিলিখিলেও হ'ব মই ABC লৈ দিম তেতিয়া অলপ বেছি দেখিব ভাল হ'ব ABC DEF GHI
এই 9টা এলিমেণ্ট আছে এতিয়া এই 9টা এলিমেণ্ট গোটেইকেইটা যদি মই সাম কৰোঁ a প্লাছ b প্লাছ c প্লাছ d প্লাছ e প্লাছ f প্লাছ g প্লাছ h প্লাছ i ইয়াৰ ভেলুটো কিমান হ'ব লাগিব 5 হ'ব লাগিব গম পাইছা আৰু এ বি চি এই গোটেই এলিমেণ্টবিলাক আমি কি ল'ব পাৰিম -1 0 1 ল'ব পাৰিম এতিয়া 5টা 1 ল'লোঁ বাকীকেইটা 0 ল'লোঁ 6টা 1 ল'লোঁ এটা -1 ল'লোঁ 7টা 1 ল'লোঁ দুটা -1 ল'লোঁ সেনেকৈও কৰিব পাৰোঁ যেনেকৈ এ ভেলুটো 1 বিৰ ভেলু 1 চিৰ ভেলু 1 ডিৰ ভেলু 1 ই এফ জি চবৰে ভেলু আমি কিমান ল'লোঁ +1 চব যদি মই প্লাছ কৰোঁ এইটো ভেলু 7 হ'ব তো এইচৰ ভেলুটো -1 ল'ব লাগিব আইৰ ভেলুটো -1 ল'ব লাগিব তেতিয়াও আনচাৰ কি হ'ব 5 তো এনেকুৱা ধৰণৰ কুৱেশ্যন যেতিয়াও আহে সদায় পাৰমুটেশ্যন ইউজ কৰিম আমি পাৰমুটেশ্যন ইউজ কৰিলেহে কুৱেশ্যনটো ইজি হ'ব ভালকৈ চাবা ফাৰ্ষ্ট আমি কেছ 1টো ল'ম কেছ 1টো কেনেকৈ ল'ম আমি ল'ম টোটেল 7 টোটেল 1 আমি কেইটা ল'ম 7টা ল'ম টোটেল -1 কেইটা ল'ম 2টা ল'ম তেতিয়াও 7 + 7 - 2 5 হৈ যাব তো এইটো কেছত টোটেল মেট্ৰিক্স কেনেকৈ ওলাই তোমালোকে ভালকৈ চাবা টোটেল 9টা এলিমেণ্ট আছে ঠিক আছে 9টা এলিমেণ্টক এৰেঞ্জ কৰা টোটেল ৱে হ'ল 9 ফেক্টৰিয়েল আৰু ইয়াতে ৰিপিট 7টা 1 হৈ আছে তো ডিভাইডেড বাই এটা 7 ফেক্টৰিয়েল আহিব আৰু দুটা ৰিপিট হৈ আছে ডিভাইডেড বাই 2 ফেক্টৰিয়েল তো যদি আমি জাষ্ট চিম্প্লিফাই কৰিম 9 × 8 × 7 ফেক্টৰিয়েল লিখিব পাৰিম এইটো 2 × 1 × 7 ফেক্টৰিয়েল লিখিব পাৰিম এইটো কেঞ্চেল হৈ গ'ল 2 4 টাইমছ তো এনেকুৱা আমি কেইটা মেট্ৰিক্স পাম 36টা মেট্ৰিক্স পাম ঠিক আছে চ' এইটো কুৱেশ্যনটো ইমান ইজি নহয় আমি বহুতকেইটা কেছ ল'ব লাগিব কেছ 2টো লোৱা কেছ 2টো আমি কি হ'ব পাৰে এইবাৰ আমি কি ল'লোঁ টোটেল 1 6টা লৈছোঁ টোটেল 1 যদি 6টা লওঁ তো -1 কেইটা ল'ব লাগিব এটা ল'ব লাগিব আৰু টোটেল আমাৰ মেট্ৰিক্সটো 9টা এলিমেণ্ট আছে সেইকাৰণে এতিয়ালৈ 7টাই হৈছে তো টোটেল 0 এবাৰ কেইটা ল'ব লাগিব 2টা ল'ব লাগিব এইটো ক্ষেত্ৰত টোটেল এলিমেণ্ট 9টা 1 ছবাৰ ৰিপিট হৈছে 0 দুবাৰ ৰিপিট হৈছে এইটো ফাইন কৰিম 9 ফেক্টৰিয়েল ডিভাইডেড বাই 6 ফেক্টৰিয়েল 2 ফেক্টৰিয়েল এইটো তোমালোকে ফাইন কৰিলে গম পাবা ইয়াৰ আনচাৰটো হ'ব 252 কেলকুলেট কৰি ল'বা এইটো মই তোমালোকৰ কাৰণে এৰি দিছোঁ সেইখিনি তোমালোকে পাৰিবা বুলি ধৰি লৈছোঁ নেক্সট কেছ 3টো চাবা তোমালোকে কেছ 3 আমি এবাৰ কি কৰিম টোটেল 1 এবাৰ কেইটা ল'ম আমি টোটেল 1 এবাৰ 5টা লৈছোঁ আৰু এতিয়াতো -1 ল'বই নোৱাৰিম কাৰণ -1 ল'লে এডিশ্যন কৰিলে 5তকৈ সৰু হ'ব যোনটো কুৱেশ্যনত 5তকৈ সৰু হ'ব নোৱাৰে বুলি কৈছে চ' টোটেল 0 আমি কেইটা ল'ব লাগিব এবাৰ 9টা আছিলে ন তো 4টা আমি 0 ল'ব লাগিব তেতিয়া আমাৰ টোটেল এলিমেণ্ট কি হ'ব 9টা হ'ব তো এইবাৰ আমাৰ টোটেল মেট্ৰিক্স কিমান হ'ব টোটেল 9 ফেক্টৰিয়েল ডিভাইডেড বাই 5 ফেক্টৰিয়েল ইনটু 4 ফেক্টৰিয়েল তো ফেক্টৰিয়েল আমি এইকেইটা ফাইন কৰিলে আমি কিমান পাম ইয়াৰ ভেলুটো পাম 126 ঠিক আছে এতিয়া গোটেইকেইটা কেছ আমি এড কৰি দিম টোটেল মেট্ৰিক্স কেছ 1ত আমি কিমানটা পাইছিলোঁ 36টা পাইছিলোঁ কেছ 2ত আমি পাইছিলোঁ 252টা পাইছিলোঁ ইয়াৰ পিছত আমি পাইছিলোঁ 126 তো এই গোটেইকেইটা যদি আমি চাম কৰি দিওঁ তো আমি পাই যাম 414 আই থিংক ঠিক আছে 414 আমি পাম তো তোমালোকে কেলকুলেশ্যনখিনি কৰি ল'বা আনচাৰটো চি হ'ব ঠিক আছে তো এইটো বহুত এটা ভাল কুৱেশ্যন হয় PNC বেছড কুৱেশ্যন হয় মেট্ৰিক্স আৰু PNC আজিকালি একেলগে আহে কুৱেশ্যন তো সেইকাৰণে পাৰমুটেশ্যন কম্বিনেশ্যন অলপমান জনাটো ভাল আৰু এনেকুৱা ধৰণৰ আৰু দুটামান কুৱেশ্যন কৰিলে তোমালোকে পাৰিয়ে যাব আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন JEE-টো আহে CWE-টো আহে তো আমাৰ কাৰণে হেল্পে হ'ব ঠিক আছে চলো নেক্সট আৰু এটা কুৱেশ্যন চাম আমি আজি টোটেল নাম্বাৰ অফ বাইনেৰী অপাৰেশ্যন অন এ ছেট উইথ 5 এলিমেণ্ট ঠিক আছে এইটো ডাইৰেক্ট কুৱেশ্যন আহিছিলে এতিয়া ইয়াৰ ফৰ্মুলাটো লিখি ল'বা নাম্বাৰ অফ বাইনেৰী অপাৰেশ্যন অফ এন এলিমেণ্ট যদি এটা ছেটত nটা এলিমেণ্ট থাকে তেতিয়া কি হ'ব
ফৰ্মুলাটো হ'ব n পাৱাৰ n স্কুৱেৰ ঠিক আছে এইটো ফৰ্মুলা মই ৰাখি ল'বা n পাৱাৰ n স্কুৱেৰ আৰু ইয়াৰ প্ৰুফ দৰকাৰ নাই বহুত বেছি ডিপলি যাব দৰকাৰ নাই কুৱেশ্যন আহে ফৰ্মুলাটো জানিলে চাফিচিয়েণ্ট হয় তো নাম্বাৰ অফ বাইনাৰী অপাৰেশ্যন কি হ'ব এনৰ জেগাত 5 পুট কৰি দিয়া 5 এলিমেণ্ট দিছে 5 পাৱাৰ 5 স্কুৱেৰ তো আনচাৰ ডাইৰেক্টলি কোনটো পাওঁ আমি ডি অপশ্যন ইজ কাৰেক্ট ঠিক আছে তো এনেকৈ তোমালোকে আৰু অলপ কুৱেশ্যনছ কৰিব লাগিব নেক্সট ভিডিঅ'ত আমি আৰু কুৱেশ্যনছ লৈ আহিম তো তোমালোকে মোৰ নাম্বাৰটো পাইছা যাৰ ডাউট থাকে পঠাই দিবা বা কমেণ্ট ছেকশ্যনতো দি দিবা এণ্ড আমাৰ যোনটো এপ্লিকেশ্যন হয় মাইণ্ড ব্লয়িং মেথৰ এটা গুগল ষ্ট'ৰত প্লে ষ্ট'ৰতে তোমালোকে এপটো পাই যাব তাত CEE গোটেইখিনি পেপাৰ তোমালোকে ফ্ৰীলি এভেইলেবল পাবা আৰু মেটেৰিয়েলো পাবা ভিডিঅ'জ লেকচাৰো পাবা আমি টেষ্ট চিৰিজো বহুত সোনকালে লঞ্চ কৰি আছোঁ চ' প্ৰপাৰ এটা CEE গাইড তোমালোকে পাবা তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা প্লাছ প্ৰেক্টিছ ছেশ্যনবিলাক এটেণ্ড কৰি থাকিবা ঠিক আছে চলো নেক্সট ভিডিঅ'ত লগ